তো গাইস মানে আজি এটা ধামাকা ভিডিও হবলৈ গৈ আছে তো আপোনালোকে চাই থাকিব তো আজি গৈ আছো লুখিপুৰ তো লুখিপুৰ মানে আমাৰ গোলপাৰা পশ্চিম সমষ্টিৰ মানে লুখিপুৰ তো তাতে গৈ আছো আৰু আজি মানে আমাৰ গোলপাৰা ইউনিয়ন ইউটিউবাৰ মিটআপ আছে তো মানে আজি ধামাকা হ'ব আজি বহুত বেছি মানে ভাল লাগি আছে তো হিয়াতে মানে বহুত ইউটিউবাৰক লগ পাম আৰু লগতে আপোনালোকে চাই থাকিব ভিডিওটো খেলৰ লাগে আৰু বহুত বেছি ধামাকা হ'ব আজি আৰু গৈ আছো আৰু এটা আছে মানে গাঁৱৰ পুখুৰী পাৰা গাঁও হয় মানে সি ঠাইত মানে মিটআপটো ৰাখিছে তো সিয়ালৈকে গৈ আছো আৰু চাই থাকিব খেলৰ লাগে বিহুত বেছি ধামাকা হ'ব আজি ভিডিঅ'টো আৰু এতিয়া গৈ আছো যাবলৈ ওলালোঁ আৰু নাকি তো চাই থাকিব আজিৰ ভিডিঅ'টো আৰু ইফালে গমৰু দি আছে তো এতিয়া বাজিল মানে 10:30 বাজিলকে আৰু এতিয়া গৈ আছো আমি গৈ থাকি গৈতে মানে 9টাৰ কথা কৈছিল গ্ৰুপত মানে এটা মেছেজ দিছিল তো 9টাৰ পৰা আমাৰ সেনেকুৱা হ'ব বুলি তো মানে আমাৰ ভিডিঅ' হৈ গ'ল তো জলদি যাব লাগে তো গৈ আছো আৰু তাৰে গৈ কিনে লগ পাই আছো চাই থাকিব মানে মিটআপ বুলি ক'লে বহুত বেছি ভাল লাগে আৰু মানে চিনাকি হোৱা ন আৰু মই এই মিটআপত মানে গোলপাৰা ইউনিয়ন মিটআপত দুবাৰ হোৱা আজিলৈকে আৰু প্ৰথমবাৰ মই বনবাসী মন্দিৰৰ পৰা আগত গৈছিলোঁ আৰু আজি গৈ আছো লুখিপুৰ আৰু লুখিপুৰৰ আজি কি হয় আৰু নাকি ধামাকা কৰিবলৈ চেষ্টা কৰিম আৰু মানে ভিডিঅ' বনোৱা হোৱা নাই মই বনবাসী য'ত পৰা আগত গৈছিলোঁ সিহঁতে মানে নাৰ্ভাছ হৈ গৈছোঁ মানে কথা কোৱা নোৱাৰা হৈ গৈছোঁ তো আজি মানে পাৰিব লাগিব আপোনালোকে লগত আছে আৰু আজি নাৰ্ভাছ নোহোৱাকৈ আজি ভিডিঅ' বনাবলৈ মানে চেষ্টা কৰিম তো আপোনালোকে চাই থাকিব আৰু না তো আৰু ইহঁতে ঝাৰু চাৰু লৈ কিনে ক'ৰবাত ওলাইছে আৰু গৈ আছোঁ চাই থাকিব গাইছ আমি এনেকুৱা এটা ঠাইত আহি পালোঁ আৰু ৰাস্তাটো লোকেশ্যনৰ গোটেই যাম বুলি ভাবিছোঁ তো লোকেশ্যনত দিয়া আছে তো তাতে গৈ আছোঁ এই ৰাস্তাৰে কি বোন পূৰা গছ গছনিৰ মাজত গৈ আছোঁ এতিয়া এইফালে তো এইফালে বুলি কৈছে তো লোকেশ্যনত তো তাৰ মানে গৈ আছোঁ লোকেশ্যনত লোকেশ্যন গোটেইটো আহি পালোঁ তাৰপিছত দোকানৰ এটা খুলিলোঁ লগ পালো বিনন দিয়া আহোঁতে মানে দিগদাৰ হোৱা নাই মানে লোকেশ্যনটো সি দোকানত লগি আছিল তাৰপিছত এজন বাইদেউক সুধিলো কি হ'ল তাৰপিছত আহিলো আৰু ডাইৰেক্ট ন মজা দিয়ক মজা দিয়ক পুৰা ধামাকা হ'ব আজি ধামাকা হ'ব আজি গাইছ ফাইনালি আহি পালো পুখুৰী ভাড়াত নাকি পুখুৰীৰ গাঁৱত তো আৰু ইয়াতে আজি মিটআপ আছে আমাৰ গোলপাৰা ইউনিয়নৰ তো ইয়াতে কি ধামাকা হ'ব আজি আৰু ধামাকা ধামাকা চাই থাকিব আপোনালোকে আৰু বহুত ইউটিউবাৰ আহিছে তো কিসকলৰ লগত চিনাকি কৰি আছে চাই থাকিব আৰু এইফালে জ্যোতিৰ্ময় দা ওলাই আছে আৰু এইফালে আছে এই দাদা বাইদেউহঁতে বাপ্পা এইফালে আছে আমাৰ টিকলু বাইদেউটো কেনেকৈ কি খবৰ ভাল ন আৰু আজি আৰু আজিকালি মানে আমাৰ এণ্টাৰটেইন লৈ আছে মানে মানুহ কলেজৰ স্থিতিকেইটা অঁ দে আৰু ফুৰিছে ভাল লাগিল আৰু এই কি মাৰ্কিচনটা চাওক কি মজা লোকেশ্যন কিবা অফিচ আছিল এতিয়া বিনন্দ দিয়া কি অফিচ এইটো পঞ্চায়ত গাঁও পঞ্চায়ত গাঁও পঞ্চায়ত তো কি মজা লোকেশ্যনত আৰু এই এই ৰুমতে হ'ব মিটআপটো গৈ আছোঁ এতিয়া মিটআপটো আহিছে তো সিহঁতো অলপ মোটিভ থাকে ন তো সি মোটিভটো গছ ৰূপত আহিছে তো সিয়াৰ কাৰণে গছ ৰূপটো চাব যাম নাকি কোনে গছ ৰে ন এই গছটো ভাষণ এটা আছে চামগো চামগো গছ ধূপ চুপ জ্বলাই লোৱা হ'ল আৰু নাকি ইফালে দুণ্ডিবা আছে আৰু নিশাল দা কি নাকি লিচুগাছ ৰম বিবাচকলে চবে আহি কিনে ইয়াৰ লিচু খাব পাৰ কোনো বাধা কৰিব নোৱাৰে আহি কিনে খালেই হ'ল আৰু নিশাল দা বাচাকে কিবা ৰুব লাগিব কিন্তু অহা বছৰলৈকে অহা বছৰ মানে কি এটা মানে তই বুঢ়া হৈ যাবি তথাপি থাকিব লাগিব আহিছা তো আৰু গাইছ এতিয়া মানে আমাৰ গোলপাৰা ইউটিউব মানে মিটআপৰ যিটো সদস্য যিসকল মানে সম্বৰ্ধনা দি আছে আৰু অলপ পিছতে আমাৰ চিনাকি পৰিচয় দিব লগা হৈ যাব আৰু নাকি আমাৰ ঘৰত আহিব আৰু কি থাকিব আপোনালোকে ভিডিঅ'টো চাবলৈকে মজা হ'ব ইয়াতে অলপমান চিনাকি দিয়াৰ উপৰিও মানে এই অলপ অলপ ডেন্স কৰি আছে তো তাকো দেখুৱাম তো চাব আপোনালোকে মানে চিনাকিৰ লগত ডেন্সটো অলপমান কৰি আছে ন আৰু
বহুত ইছে ভাল লাগিছে ইয়া আহি কিনে আৰু ইয়াতে লখিমপুৰ আঞ্চলিকে ইউটিউবার্স ইউনিয়নৰ মিটআপ ৰাখিছে ইয়াতে বহুত ইছে ভাল লাগিছে আৰু আমাৰ ইয়াৰে সেক্ৰেটাৰী প্ৰেছিডেণ্ট আছে গুডুম দা আছে আৰু ইফালে নিহাল দা আছে আৰু ইফালে মামা আছে আছে আৰু গাইছ আৰু ইতে আহি পাই কিনে ইফালে আছে আমাৰ ওৱৰ ইফালে গুডুম দা হাই কৈ দিওক আৰু ইফালে নিহাল দা আছে নিহাল দা কিবা এৰাস কৰি আছে নিহাল দা হাই বুলি কৈ দিওক বহুতে ভাল লাগিল কোৱা কিবা এটা এতিয়া তোৰ খবৰ তাক বেলেগৰ অডিশ্যনৰ খবৰটো সুধিলা আপোনাৰ খবৰটো কওক আই এম ভেৰি ফাইন বাট আই ৱান টু চে দেট কি আপোনালোকে আমাৰ চেনেলবোৰ ছাবস্ক্ৰাইব কৰক বেছি বেছিকে তেতিয়া আই উইল বি মষ্ট ফান তথাপি ল'ৰাজন ইমান মেহনত কৰি আছে আৰু যিদিনা 400 কে হ'ব তেতিয়া ভাবি যাওক কেনেকুৱা মেহনত কৰিব আৰু কেনেকুৱা লেভেলৰ ভিডিঅ' আপোনালোকে পাব আপোনালোকে চাপৰ্ট কৰি থাকক মৰম দি থাকক আৰু আপোনালোকৰ তেনেকুৱা মই দিবলৈ কণ্টেণ্ট দিবলৈ চেষ্টা কৰিম তো আপোনালোকৰ চাপৰ্ট ভাল পোৱাৰ লগতে মই আগুৱাই যাবলৈ চেষ্টা কৰিম লগতে আপোনালোকৰ ভিডিঅ' ধামাকা ধামাকা আনিবলৈ চেষ্টা কৰিম একদম আৰু ইফালে পিঠৰ বাহিৰৰ ধামাকা ধামাকা ভিডিঅ' আনি থাকে চাব আপোনালোকে আৰু পুলুক দাৰ ভিডিঅ'টো আপোনালোকে দেখাই পায় তো মজা আৰু বেছি ভাল লাগে আহি কিনে ভণ্টিহঁতক লগ পালোঁ আৰু ভণ্টিহঁতে হ'লে ফটো উঠে তো ফটো উঠিলোঁ আৰু ইয়াৰে হয় নহঁতে না ক'ত হয় ইয়াৰে হয় অঁ ইয়াৰে হয় ভণ্টিহঁতে আৰু কি ধুনীয়াকৈ বড়ো ড্ৰেছত আহিছে তই ত্ৰিছ আৰু বড়ো ড্ৰেছ হয় ন অঁ বড়ো ড্ৰেছে হয় এইটো তো বহুত ধুনীয়া লাগিছে আৰু জুতিন ভাই আহিছে আৰু জুতিন ভাইয়ে ফুটবল স্কিলটো দেখাব ইয়াতে আৰু মানুহকেইটা চাই আছে বহুতে তো বহুতে দেখা পোৱা নাই আৰু বহুতে দেখা মানে সন্মুখত এনেকৈ নিচু কৰে তো মোবাইলতে বহুতে দেখা পাইছে তো এতিয়া দেখি পাইছে আৰু সকলোৱে চাই আছে ভিডিঅ' কৰাৰ ব্যস্ত সকলোৱে ইউটিউবাৰ যিহেতু লগ পাই গ'লোঁ ইফালে মামা আছাম অ' চিনি পাইছে চাগে সকলোৱে আৰু মই প্ৰথমে দেখা পাইছিলোঁ এটা গান যিটো গান আছিল কৈ দিব পাৰিব নেকি অলপমান গানটো মানে মই আগতে যিটো মানে এলবাম বা ভিডিঅ' কিবা গান অঁ এতিয়া এতিয়া বহুত বেছি ভাল লাগিছে মোক চাই কিনে অঁ সেই ফিল্মটো মানে হা মান্দাই আছিল ন হা মান্দাই অঁ সেই ফিল্মটো চাইছিলোঁ আগতে আৰু আজি ৰিয়েল মানুহ লগ পালোঁ বহুত বেছি ভাল লাগিল ভাল লাগিল তোমাকো লগ পাইছিলোঁ আৰু মই ইয়াৰ লগে লগে এটা কথা কওঁ কি যে এই আমাৰ এই আগিনা এই তেখেতৰ চেনেলটো আপোনালোকে চাব চেনেলৰ নামটো তুমি কৈ দিয়াচোন অঁ চেনেলৰ নামটো জানে সকলোৱে মুনাৰী ব্লগ বুলি আৰু যিসকলে নাজানে নতুন কৰি চাই আছে তো ছাবস্ক্ৰাইব কৰি ল'ব খৰকৈ হ'বলৈ গৈ আছে আৰু না তো এই এই চেনেলটো আপোনালোকে চাব খৰকৈ মানে হয়ে আৰু হয় আৰু অকণমান লাগে অকণমান লাগে তো আপোনালোকে ইয়াক সহায় সহানুভূতি কৰক মোৰ ব্যক্তিগত ফালৰ পৰা মানে অনুৰোধ কৰিছোঁ আপোনালোকে মোৰ চেনেলত যিমানবোৰ মানুহ চাই আছে তেওঁলোকে যাতে ইয়াৰ চেনেলতো আহি কিনে মানে চাওক ছাবস্ক্ৰাইব কৰক থেংক ইউ মই যে চিনাকি দিব ওলাইছিল কি কি ক'লি মোৰ নাম দিনন দিয়া ব্লগ এইটোৱেই ক'লোঁ আৰু কি মানে লাজ লাজ কৰি গৈছে মানে বহুত ভয় খাওঁ মানে নাৰ্ভাছ হৈ যাওঁ যেতিয়া মানে মানুহৰ সন্মুখত আহোঁ ন আমাৰ ইমান অভ্যাস নাই তেনেকুৱা কোৱাৰ কাৰণে তো সিয়াৰ কাৰণে নাৰ্ভাছ হৈ যাওঁ কথা কোৱাৰ কাৰণে কোনো তাৰ গাঁৱে কমি যায় কি ক'ম আৰু তো সিয়াৰ কাৰণে মোৰ পৰা কথাই নোলায় কি কওঁ কি নকওঁ ভাবি নাপায় তো যিখিনি পায় সেইটোৱে ভুগি দিলোঁ আৰু না কি ক'ম হয় আৰু কিনিব লাগিল আহি কিনে এই আহি কিনে ব্ৰ বহুত মজা লাগিল আৰু আপোনাৰ লগ পাই তামাম মজা লাগিল আৰু ফেভাৰেট ইউটিউবাৰ মুন্না ভাই এই চেনেলটো একদম ফেভাৰেট কি গাওঁ আৰু কিন্তু জজ দিয়া মানুহ কায়ো নাই ইয়াত কিন্তু যিটো প্ৰথমতে আহিছিলোঁ তো সিহঁতে ইণ্টাৰভিউতে ইয়াকে লগ পাইছোঁ আৰু সিহঁতো না কি ক'ম জজটো মেন আমাৰ জজটো মেন জজ জজ নাথাকে কামতে নাই আমাৰ যে ফটো উঠাইছিল তেওঁ সিসকলে ডান্স কৰি আছে চাওক মজা
আজি মিটাখন কেন কাগল মিটাটো আপোনালোকে ভিডিওটো চাই নিশ্চয় গুমেই বেছে কেনে কোয়া মানে একদম মানে জসিলা মিটা বারো আৰু এনেকুৱা মিটা বহুত মিস কৰি আমি নেক্সট টাইম মানে এনেকুৱা হ'ব না নাই আৰু এটা মানে নিজৰ মনতে এটা আশা আছে ইয়াত কাৰ ডাবল ধামাকা কৰিম মানে ধামাকা কৰিব কাৰণে জি বিলাকে আহি মাহি বুলি ভাবিছিল এই মিটাবত আৰু নেক্সট মিটাবত আহি যাব একদম ধামাকা দুদিন হ'ব পুৰা ধামাকা হ'ব আমাৰ মিটাটো এটা বহুত বেছি ভাল লাগিল বহুত ধুনীয়া ধুনীয়া ভিডিও বনাই তো আপোনালোকে সাপোর্ট কৰক সাবস্ক্রাইব কৰক শেয়ার কৰক ঠিক আছে তো চাই থাকক হাতি আছে বুলি